কবিৰ লাচিত বৰফুকনৰ 1622 চনৰ 24 নৱেম্বৰ তাৰিখে শিৱসাগৰত জন্ম হৈছিল। লাচিত বৰফুকনৰ দেউতাকৰ নাম আছিল নেচাম উমাই নামনি বৰুৱা। লাচিত বৰফুকনে প্ৰথমে আচতি ধৰা নামনিৰ পদ পাইছিল, তাৰপিছত ক্ৰমে খুৰা বৰুৱা, দুলীয়া বৰুৱা, শিমলু কুৰীয়া ফুকন, দোলা কাষৰীয়া বৰুৱা আদি পদবী লাভ কৰিছিল। পিছত লাচিত বৰফুকনৰ কৰ্তব্য নিষ্ঠা আৰু নিৰ্ভীকতাত সন্তোষ হৈ স্বৰ্গদেউ চক্ৰধৰ সিংহই লাচিতৰ হাতত এখন সোণোৱালী হেণ্ডাং উপহাৰ দি সেনাপতি আৰু বৰফুকন পদত অধিষ্ঠিত কৰিছিল। লাচিত বৰফুকনৰ সময়ছোৱাত আহোম ৰাজ্য মোগলৰ অধীনত আছিল। স্বৰ্গদেউ চক্ৰধৰ সিংহই লাচিতক সেনাপতি পাতি মোগলৰ হাতৰ পৰা নামনি অসম উদ্ধাৰৰ বাবে পঠিয়াইছিল। 1679 চনত আহোম আৰু মোগলৰ মাজত আলাগৈ যুদ্ধ হৈছিল। এই যুদ্ধৰ পৰাজয়ে লাচিত বৰফুকনৰ মনলৈ হতাশা আনিছিল, যদিও মহামন্ত্ৰী আটম বুঢ়াগোঁহাইৰ বুজনি তেওঁ পুনৰ দৃঢ় হৈছিল। ইয়াৰ পিছত 1671 চনত মোগল সাম্ৰাজ্য আৰু আহোম সাম্ৰাজ্যৰ মাজত বিখ্যাত শৰাইঘাটৰ যুদ্ধ হৈছিল। শৰাইঘাটৰ যুদ্ধত মোগলৰ হৈ ৰাজা ৰামসিংহই আৰু আহোমৰ হৈ বীৰ লাচিত বৰফুকনে নেতৃত্ব বহন কৰিছিল। শৰাইঘাটৰ যুদ্ধত লাচিত বৰফুকনৰ দেশপ্ৰেম, সাহস, পৰিশ্ৰম, বুদ্ধি, সততা আৰু কৰ্মনিষ্ঠাৰ পৰিচয় পোৱা গৈছিল। শৰাইঘাটৰ যুদ্ধৰ বাবে গড় নিৰ্মাণৰ দায়িত্ব দিয়া মোমায়েকে কৰ্মত অৱহেলা কৰি শুই থকা দেখি লাচিত বৰফুকনে কোনোতে তৰোৱাল উলিয়াই দেশতকৈ মোমাই ডাঙৰ নহয় বুলি মোমায়েকৰ শিৰচ্ছেদ কৰিছিল। নিস্বাৰ্থ দেশপ্ৰেমিক লাচিত বৰফুকনে শৰাইঘাটৰ যুদ্ধত মোগলক পৰাস্ত কৰি অসম বুৰঞ্জীত নিজৰ নাম অমৰ কৰি গৈছে। এই ২৪ নৱেম্বৰৰ দিনটো লাচিত দিৱস হিচাপে উদযাপন কৰা হয়।